Hello everyone, আজি এটা আনবক্সিং ভিডিও লৈ আহিছো আপোনালোকৰ মাজলৈ। মই এটা Amazonৰ পৰা মোবাইল অৰ্ডাৰ দিছিলো আৰু এতিয়া আপোনালোকৰ মাজত আনবক্সিং কৰিবলৈ লৈছো। মোবাইলটো মই আগতে খুলি চোৱা নাই, আপোনালোকৰ আগতে মই মোবাইলটো খুলিম কেনে পাও আপোনালোকে দেখিবলৈ পাব। আহকচোন মই এতিয়া ভিডিওটো আৰম্ভ কৰো। প্ৰথমতে পেকেজিংটো খুলি লও, তাৰ পিছত দেখাই আছো। পেকেজিং কোৱালিটি বাৰু ঠিকেই আছে, এতিয়া ভিতৰত ঠিকেই আছে নে সব চাই লও। এই ফোনটো এইটো বছৰতে পাবলিছ কৰিছে। এনে Amazonত ইয়াৰ ৰিভিউ বহুত ভালেই আছিলে আৰু ময়ো চালো অলপ বেলেগত ভালে মোবাইলটো এনাই। এতিয়া চাওকচোন কেনেকুৱা পালো মোবাইলটো। মোবাইলটোৰ লগত চাৰ্জাৰ এডাপ্টাৰ সেইখিনি দি দিছে আৰু এটা বেক কভাৰো দিছে লগতে। আৰু এয়া মোবাইলটো কেনেকুৱা লাগিছে ক'ব আপোনালোকে কমেন্টত। মোবাইলটো মই পাৰ্পল কালাৰৰ দিছিলো। মোবাইলটো মোৰ খুবেই ভাল লাগিছে, কালাৰ বা ফিচাৰ্ছখিনি। 6500ৰ mAh বেটাৰী আৰু 128 GB ভেৰিয়েণ্টৰ। ভিডিওটো কেনেকুৱা পালে কমেণ্টত জনাব। ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেন্তে নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম। আজিলৈ আহিছোঁ, বাই।